সময়ত অসমৰ প্ৰত্যেকগৰাকী জনজনলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ ঘোষণা। অসম চৰকাৰে অহা 10 নৱেম্বৰ তাৰিখে অসমৰ লাখ লাখ দুখীয়া মহিলাসকলৰ বেংক একাউণ্টত প্ৰদান কৰিব চৰকাৰী ধন। তো আপোনালোকৰ নাম যদি এইবোৰ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে তেন্তে নিঃসন্দেহে আপোনালোকে অহা 10 নৱেম্বৰ তাৰিখে নিজৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব পাৰিব চৰকাৰী ধন। তো লগতে অসম চৰকাৰে এইবাৰ আৰু কেইখনমান নতুন আঁচনিৰ টকা হিতাধিকাৰীসকলৰ বেংক একাউণ্টত অহা 10 নৱেম্বৰ তাৰিখে সোমাই দিব। তো অসম চৰকাৰে নতুনকৈ কোনকেইখন আঁচনিৰ টকা সোমাই দিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো আপোনালোকে স্ক্ৰীণত চোৱা ধৰণে মাই গভ আছামৰ ফালৰ পৰা এনেকুৱা এখন আপডেট প্ৰদান কৰা হৈছে। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে প্ৰতি মাহৰ 10 তাৰিখটো হৈছে পেঞ্চন আৰু অৰুণোদয়ৰ দিন। এই দিনটোতে অসম চৰকাৰে বেংক একাউণ্ট যোগে হিতাধিকাৰীসকললৈ আগবঢ়াই আহি আছে আঁচনিৰ ধনৰাশি। তো অসম চৰকাৰে অসমত প্ৰতি মাহৰ 10 তাৰিখটো অৰুণোদয় আৰু পেঞ্চনৰ দিন হিচাপে ঘোষণা কৰিছে। তো এই দিনটোতে অসমৰ লাখ লাখ দুখীয়া দৰিদ্ৰ মানুহৰ বেংক একাউণ্টত অসম চৰকাৰে কেইখনমান আঁচনি টকা সোমাই দিয়ে। লগতে অহা 10 নৱেম্বৰ তাৰিখে কিন্তু অসম চৰকাৰে এইখন আঁচনিৰ উপৰিও আৰু নতুন আঁচনি টকা হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই দিব। তো আপোনালোকে স্ক্ৰীণত চোৱা ধৰণে এনেকুৱা এখন নটিফিকেশ্যন জাৰি কৰা হৈছে চৰকাৰৰ ফালৰ পৰা। ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে আৰ্তজনৰ কাষত অসম চৰকাৰ প্ৰগতিৰ দিশত ৰাজ্য আমাৰ 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন। উপকৃত হিতাধিকাৰী 38,37,163 গৰাকী আৰু প্ৰতিমাহে অসম চৰকাৰে ধন আদায় দিয়ে 33.39 কোটি টকা। প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টলৈ প্ৰাপ্য ধন প্ৰদান কৰে অসম চৰকাৰে। তো অসম চৰকাৰে অসমৰ 38,37,163 গৰাকী হিতাধিকাৰীসকলৰ বেংক একাউণ্টত প্ৰতিমাহৰ 10 তাৰিখে সোমাই দিয়ে চৰকাৰী আঁচনিৰ ধন। তাৰপিছত কোৱা হৈছে ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিও অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে। যিসকল মহিলাৰ নাম ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহক কিন্তু অসম চৰকাৰে এতিয়াৰে পৰা অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰি লৈছে আৰু প্ৰতিমাহে 1,250 টকাকৈ সেইসকল মানুহৰ বেংক একাউণ্টত সোমাই দিয়ে। লগতে আৰু কোনকেইখন আঁচনি টকা সোমাই দিওঁ এতিয়া আপোনালোকক জনাই আছোঁ। তো ইয়াতে কোৱা হৈছে অৰুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনি। তো এইকেইখন আঁচনিৰ উপৰিও অসম চৰকাৰে অহা 10 নৱেম্বৰ তাৰিখে অৰুণোদয় আঁচনি 2.0ত আবেদন কৰা হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই দিব চৰকাৰী ধন। আৰু যিসকল মানুহ পঞ্চায়তৰ প্ৰতিনিধি সেইসকল মানুহকো কিন্তু অসম চৰকাৰে প্ৰতিমাহৰ 10 তাৰিখতে প্ৰদান কৰে চৰকাৰী ধন। তো আজি ইমানেই।